Hello friends, good morning. Welcome to my channel Aloo blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে আলু পৰঠা। আহকচোন আমি এই আলু পৰঠা ৰেচিপিটো আৰম্ভ কৰো। আটাখিনি ধুনিয়াকে মাৰি থৈছো। প্ৰায় 5 মিনিট মান হ'ল এইখিনি আটাখিনি মাৰি থোৱা আৰু আলু মই বইল কৰি লৈছো। ইয়াত 3টা আলু বইল কৰি মই এইখিনি অকনমান পিটিকি লৈছো। ধনিয়া পাত, পিয়াজ, কেঁচা জলকীয়া, নিমখ, হালধি, শুকান জলকীয়া পাউডাৰ আৰু আমচুৰ পাউডাৰ। এতিয়া মই আলু পৰঠা বনাবৰ কাৰণে এই বস্তুখিনি গুটেখিনি মই মিশ্ৰণখিনি মই তৈয়াৰ কৰি লম। কিছু আৰু কেৰাহীখন গৰম হোৱাৰ পিছত এই মিশ্ৰণখিনি মই বনাই লম। কেৰাহী গৰম হৈ গৈছে আৰু ইয়াত এতিয়া দিম মই তেল গৰম হৈ গৈছে আৰু ইয়াত দিম এতিয়া মই গোটা জিৰা। দিম মই কেঁচা জলকীয়াখিনি যিখিনি মই কাটি থৈছিলোঁ। গেছটো লো ফ্লেমত ল'ব আৰু দিম এতিয়া পিয়াজ আৰু যিখিনি মছলা মই থৈ দিছিলোঁ সেই মছলাখিনি গোটেইখিনি মই ইয়াত এতিয়া এড কৰি দিম আৰু এইখিনি এতিয়া অকণমান মই ভাজি ল'ম। এতিয়া মছলাখিনি এতিয়া অকণ ভজা হৈ গ'ল আৰু ইয়াত মই এতিয়া এড কৰিম আলুখিনি আৰু ঠিক তেনেকৈ আলুখিনি এতিয়া অকণমান মই ফ্ৰাই কৰি ল'ম। অকণমান ভজা ভজা হৈ গৈছে আৰু ইয়াত এড কৰিম এতিয়া মই এয়া চাম্বৰ মছলা আৰু এতিয়া এইখিনি আকৌ মই ভালকৈ অকণমান ভাজি ল'ম। মছলাখিনি ৰেডি হৈ গৈছে আৰু ইয়াত এতিয়া মই দিম ধনিয়া পাত আৰু এই ধনিয়া পাতখিনি মই আলুৰ লগত ভালকৈ মিক্স কৰি দিম। আটাখিনি আকৌ ভালকৈ মাৰি ল'লোঁ আৰু এতিয়া এই আটাখিনি মই এটা বল বনাই ল'ম আৰু এই বলৰ ভিতৰত আলুৰ ষ্টেপিংখিনি দিম। দি পেলাই মই এই পৰঠাটো ৰেডি কৰিম। এতিয়া মই এটা বল বনাই লওঁ। ইমানটো জোখত মই আটা লৈ লৈছোঁ আৰু এইটো ৰাউণ্ড কৰি ল'ম। অকণমান হেঁচি দিম আৰু শুকান আটা লগাই ল'ম আৰু এইটো বলটো মই এনেকৈ কৰি ল'ম কাৰণ ইয়াৰ ভিতৰত মই আলুৰ মছলাখিনি দিম যে। আলু মছলাখিনি দি ল'ব আৰু এইটো লাহেকৈ হেঁচি হেঁচি দিব। মছলাখিনি তললৈ গৈ থাকিব আৰু আটাটো এনেকৈ ওপৰলৈ আহি থাকিব আৰু এইটো লাহে লাহে এনেকৈয়ে আপোনালোকে বনাই ল'ব আৰু এইটো এতিয়া মই আকৌ শুকান আটা লগাই ল'ম আৰু পৰঠাটো মই লাহে লাহে বেলি ল'ম। বেছি জোৰে প্ৰেছ নকৰিব, পাতলা পাতলাকৈ প্ৰেছ কৰি আপুনি বেলিবলৈ চেষ্টা কৰিব। বেলি ল'লোঁ ঠিক তেনেকৈ আপোনালোকেও বেলি ল'ব। বেছি প্ৰেছ নিদিব, বেছি প্ৰেছ দিলে মানে আলুখিনি ওলাই যোৱাৰ এটা চান্স থাকে। ইয়াত দেখিছেনে অকণ অকণ ওলাই গৈছে, ইমানকণটো যাবই, গতিকে কোনো হেৰি নাই, অসুবিধা নাই। আৰু এইফালে মই এতিয়া কেৰাহীটো গৰম হ'বলৈ দিছোঁ। কেৰাহী গৰম হোৱাৰ লগে লগে এই পৰঠাখন মই সেকি ল'ম। কেৰাহী গৰম হৈ গৈছে আৰু ইয়াত এতিয়া মই অকণমান ঘি দি দিম। এতিয়া দি দিম পৰঠাখন। এক চাইডটো হৈ যোৱাৰ লগে লগে এই পৰঠাখন মই এতিয়া আকৌ লুটিয়াই দিম আৰু চাইডে চাইডে ঘি দি দিম। এতিয়া ইয়াৰ ওপৰত আকৌ অকণমান ঘি দি দিম। ৰেডি হৈ গ'ল আৰু এই পৰঠাটো চাটনিৰ সৈতে খাব পাৰে।